ইণ্ডিয়া বনাম ভাৰত, দেশৰ নাম হাল সলনি হ'ব নেকি, ইণ্ডিয়া নাম কৰ্তন হ'ব নেকি, ইণ্ডিয়া নামটো বিলুপ্ত হ'ব নেকি, থাকি যাব কেৱল ভাৰত, এনেকুৱা ধৰণৰ জল্পনা কল্পনা চলি থকাৰ মাজতে এইবাৰ ইণ্ডিয়া নামটো দাবী কৰিব পাৰে পাকিস্তানে, তাকে লৈ এতিয়া চৰ্চা তুংগত। আপুনি ঠিকেই শুনিছে, ইণ্ডিয়া নামটো এতিয়া পাকিস্তানে দাবী কৰিব বুলি চৰ্চা চলিছে। এই চৰ্চাৰ আৰম্ভণি কেনেদৰে হ'ল সেয়া আমি আপোনালোকক জনাই আহিছোঁ। যেতিয়াই জি টুৱেণ্টি সন্মিলনৰ নৈশ ভোজৰ বাবে ভাৰতৰ ৰাষ্ট্ৰপতিৰ যি নিমন্ত্ৰণী পত্ৰ, য'ত ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীক তাত সম্বোধন কৰা হৈছে প্ৰেচিডেণ্ট অৱ ভাৰত হিচাপে, প্ৰেচিডেণ্ট অৱ ইণ্ডিয়াৰ ঠাইত প্ৰেচিডেণ্ট অৱ ভাৰত হিচাপে উল্লেখ কৰা হৈছে সেই নিমন্ত্ৰণী পত্ৰৰ শিৰোনামত, আৰু সেই তেতিয়াৰ পৰাই এই বিতৰ্কৰ সূচনা হৈছে। লগতে বিৰোধীয়ে দাবী কৰিছে যে এনেকুৱা ধৰণৰ এটা তৎপৰতাৰে মোদী চৰকাৰে দেশৰ নাম সলনি কৰাৰ বাবে কুচকাৱাজ চলাইছে বা প্ৰস্তুতি চলাইছে, উঠি পৰি লাগিছে মোদী চৰকাৰ। বিৰোধীয়ে এই ক্ষেত্ৰত যথেষ্ট ৰূপত সমালোচনা কৰিছে আৰু তাৰ লগে লগে এই বিতৰ্ক এতিয়া তুংগত আছে দেশত। এতিয়া দেশৰ নাম ভাৰত হ'বলৈ গৈ আছে এনেকুৱা ধৰণৰ চৰ্চা চলি থকাৰ মাজতে এতিয়া খবৰ আহিছে যে পাকিস্তানেও দাবী কৰিব পাৰে এতিয়া ইণ্ডিয়া নাম, যদিহে ৰাষ্ট্ৰসংঘত আনুষ্ঠানিকভাৱে ইণ্ডিয়া নামৰ স্বীকৃতি বাতিল কৰা হয় বা বাদ দিয়া হয়, সলনি কৰা হয়, তেতিয়াই পাকিস্তানে দাবী কৰিব এই ইণ্ডিয়া নাম। প্ৰিয় দৰ্শক, এই মুহূৰ্তত মই আপোনালোকক জনাব বিচাৰিম এই ধৰণৰ এটা চৰ্চাৰ সূত্ৰপাত আচলতে ক'ৰ পৰা কেনেদৰে হ'ল। ছাউথ এছিয়া ইণ্ডেক্সৰ এক্স হেণ্ডেলৰ এটা টুইটত এই কথা উল্লেখ কৰা আছিল যে যদি ইণ্ডিয়াই ৰাষ্ট্ৰসংঘ পৰ্যায়ত আনুষ্ঠানিকভাৱে স্বীকৃতি হেৰুৱাই পেলায়, তেতিয়াহ'লে পাকিস্তানে ইণ্ডিয়া নামটোৰ ওপৰত নিজৰ দাবী কৰিব পাৰে বা নিজৰ অধিকাৰ সাব্যস্ত কৰিব পাৰে বুলি স্থানীয় সংবাদ মাধ্যমতো এই খবৰ সম্প্ৰচাৰ কৰা হৈছে বা প্ৰকাশ কৰা হৈছে। আৰু ইফালে পাকিস্তানৰ জাতীয়তাবাদীসকলে দীৰ্ঘদিন ধৰি এটা যুক্তি দি আহিছে যে পাকিস্তানে ইণ্ডিয়া নামটোৰ ওপৰত অধিকাৰ কৰিব পাৰে কাৰণ ইণ্ডাছ ভেলি বা সিন্ধু উপত্যকা, সিন্ধু নদীৰ ওপৰতো যথেষ্টখিনি অংশীদাৰ আছে পাকিস্তানৰ, কাৰণ অবিভক্ত ভাৰত পাকিস্তানৰ ক্ষেত্ৰতো সিন্ধু উপত্যকাৰ ক্ষেত্ৰত সমভাৱেই অংশীদাৰিত্ব আছিল বা এতিয়াও আছে, আৰু সেইবাবেই ইণ্ডিয়া বা ইণ্ডাছ উপত্যকা, সিন্ধু উপত্যকাৰ ক্ষেত্ৰত পাকিস্তানেও এই ইণ্ডিয়া নামটোৰ দাবী কৰিব পাৰে। আৰু বিশেষকৈ পাকিস্তানৰ জাতীয়তাবাদীসকলে দীৰ্ঘদিন ধৰি এই যুক্তিয়েই প্ৰদৰ্শন কৰি আহিছে। এই এক্স হেণ্ডেলটোত এইখিনি কথাও উল্লেখ কৰা হৈছে। আৰু ইয়াৰ পূৰ্বে এইখিনি চৰ্চাৰ পূৰ্বে এই ছাউথ এছিয়া ইণ্ডেক্স এক্স হোল্ডাৰৰ পৰা এটা টুইটত উল্লেখ কৰা হৈছিল যে ভাৰত চৰকাৰে যি উপনিৱেশিকতা, ব্ৰিটিছৰ উপনিৱেশিকতাৰ পৰা মুক্ত কৰিবৰ বাবে সমগ্ৰ ব্যৱস্থাটোকে ব্ৰিটিছ উপনিৱেশিকতাৰ যিধৰণৰ এটা নাগপাশ আছিল, সেই নাগপাশৰ পৰা দেশক মুক্ত কৰাৰ বাবে দেশখনৰ নাম ভাৰত কৰিবলৈ বিচৰা হৈছে বা ইণ্ডিয়াৰ পৰিৱৰ্তে ভাৰত কৰিবলৈ সাজু হৈছে বুলিও উল্লেখ কৰা হৈছিল। কিন্তু মন কৰিবলগীয়া কথা যে এই পৰ্যন্ত ভাৰত চৰকাৰে এই বিতৰ্ক সন্দৰ্ভত কোনো ধৰণৰ প্ৰতিক্ৰিয়াই প্ৰকাশ কৰা নাই। লগতে এই এক্স হেণ্ডেলটোত ভাৰত নামৰ কথাও উল্লেখ কৰা হৈছে, ভাৰত নামটোৰ মূল সংস্কৃতত থকাৰ কথাও উল্লেখ কৰা হৈছে, যে সংস্কৃত শব্দ ভাৰত সংস্কৃত শব্দৰ পৰা আহিছে, ভৰত ৰজাৰ নামত দেশৰ নাম ভাৰত হৈছে, ইত্যাদি বিভিন্ন কথা সংস্কৃতত উল্লেখ থকা বা ইতিহাসত উল্লেখ থকাৰ কথাও এই এক্স হেণ্ডেলটোত কোৱা হৈছে। উল্লেখযোগ্য যে এই টুইটটোত এনেদৰে উল্লেখ কৰা হৈছে যে ভাৰতে আধুনিক যুগৰ পাকিস্তানৰ বহু অংশ বিস্তৃত শক্তিশালী সিন্ধু অৱবাহিকা সিন্ধু অঞ্চলক বুজায়, আৰু লগতে কয় জিন্নাই ব্ৰিটিছ ভাৰতে নতুনকৈ স্বাধীন লাভ কৰা দেশৰ নাম ইণ্ডিয়া হিচাপে গ্ৰহণ কৰাত আপত্তি প্ৰদৰ্শন কৰা হৈছিল আৰু হিন্দুস্তান নতুবা ভাৰত ৰাখিবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছিল। আৰু সেইবাবেই ভাৰতৰ স্বাধীনতাৰ এমাহৰ পিছত 1947 চনত মহম্মদ আলী জিন্নাই এখন শিল্প প্ৰদৰ্শনীৰ সন্মানীয় সভাপতি হ'বলৈ লুইচ মাউণ্টবেটেনৰ নিমন্ত্ৰণ পত্ৰ গ্ৰহণ কৰিবলৈ তেওঁ অস্বীকাৰ কৰিছিল, কাৰণ সেই নিমন্ত্ৰণী পত্ৰখনত বা সেই নিমন্ত্ৰণত দেশখনত উল্লেখ কৰা হৈছিল হিন্দুস্তানৰ সলনি ইণ্ডিয়া। সেই নিমন্ত্ৰণী পত্ৰখনত হিন্দুস্তানৰ সলনি ইণ্ডিয়া বুলি উল্লেখ কৰা হৈছিল, কাৰণ জিন্নাই পৰামৰ্শ আগবঢ়াইছিল বা দাবী জনাইছিল যে ইণ্ডিয়া নামটো ৰাখিব নালাগে, নতুনকৈ স্বাধীনতা লাভ কৰা দেশখনে, এই দেশখনৰ নাম হিন্দুস্তান হওক নতুবা ভাৰত হওক, এই পৰামৰ্শ আগবঢ়াইছিল। কিন্তু ব্ৰিটিছ ইণ্ডিয়াই দেশখনৰ নাম ইণ্ডিয়া ৰূপে অভিহিত কৰিলে আৰু যাৰ বাবে যথেষ্ট ক্ষুণ্ণ হৈছিল আলী জিন্না, আৰু সেইবাবেই তেওঁ এই নিমন্ত্ৰণ অস্বীকাৰ কৰিছিল, কাৰণ এই নিমন্ত্ৰণী পত্ৰখনত ইণ্ডিয়া বুলি উল্লেখ কৰা হৈছিল হিন্দুস্তানৰ পৰিৱৰ্তে। আৰু তেতিয়া জিন্নাই
লুই মাউণ্টবেটেলনৈ লিখিছিল পত্ৰ এখন। তাত লিখা হৈছিল যে কিবা এটা ৰহস্যজনক কাৰণত হিন্দুস্তানে ইণ্ডিয়া শব্দটো গ্ৰহণ কৰিছে, যিটো এটা দুখৰ বিষয়, যিটো নিশ্চিতভাৱে এটা বিভ্ৰান্তিকৰ পৰিস্থিতিৰ সূচনা কৰিব বা বিভ্ৰান্তিৰ সৃষ্টি কৰাৰ উদ্দেশ্যে এই নামটো ৰখা হোৱা বুলিও তেওঁ পত্ৰযোগে লিখিছিল লুই মাউণ্টবেটেনলৈ আলি জিন্নাই। লগতে ছাউথ এছিয়া ইণ্ডেক্স এক্স হেণ্ডেলটোত পুনৰ কোৱা হৈছে যে ভাৰতৰ সুপন্থীসকলে দীৰ্ঘদিন ধৰি ইণ্ডিয়া শব্দটোৰ বিৰোধিতা কৰি আহিছে, এনেদৰে দাবী কৰিছে এক্স হেণ্ডেলটোত। আৰু এনেধৰণৰ বিতৰ্ক চলি থকাৰ মাজতে লোকসভাৰ প্ৰাক্তন অধ্যক্ষ সুমিত্ৰা মহাজনে দাবী কৰে যে দেশৰ মূল নামটো নিঃসন্দেহে ভাৰত আৰু ইংৰাজেহে ইয়াক ইণ্ডিয়া বুলি ক'বলৈ আৰম্ভ কৰিছিল। এই ক্ষেত্ৰত প্ৰসংগক্ৰমে উল্লেখ কৰিবই লাগিব, যেতিয়া বেংগালুৰুত বিৰোধী দলসমূহ একত্ৰিত হৈ উমৈহতীয়া ৰাজনৈতিক মঞ্চখনৰ নাম ইণ্ডিয়া ৰাখিছিল আই এন ডি আই এ, পুনৰ জনাইছোঁ ইণ্ডিয়ান নেশ্যনেল ডেভেলপমেণ্টেল ইনক্লুজিভ এলায়েন্স, আৰু তেতিয়াই সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, শাসক পক্ষৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। ইণ্ডিয়া নামটোৱে ব্ৰিটিছ ঔপনিৱেশিকতাক সূচায় বুলি উল্লেখ কৰিছিল শাসক পক্ষৰ নেতাসকলে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তেওঁ টুইট কৰিছিল যে আমি ভাৰত হিচাপে থাকিম, তেওঁলোক বিৰোধীয়ে ইণ্ডিয়া হিচাপে থাকক, কাৰণ ইণ্ডিয়া ব্ৰিটিছ ঔপনিৱেশিকতাক প্ৰতিনিধিত্ব কৰা এটা শব্দ, এনেকুৱা ধৰণৰ ইটিকিং কৰা পৰিলক্ষিত হৈছিল। আৰু তেনেস্থলত শেহতীয়াকৈ যি ধৰণৰ এতিয়া তৎপৰতা দেখিবলৈ পোৱা হৈছে, যিখিনি ডেভেলপমেণ্ট এই ইণ্ডিয়া আৰু ভাৰতক লৈ এই মুহূৰ্তত চলি আছে, এটা ৰাজনৈতিক বিতৰ্কত পৰিণত হৈছে, এটা সামাজিক চৰ্চাত পৰিণত হৈছে ইণ্ডিয়া বনাম ভাৰতৰ এই বিষয়, কাৰণ আমি উল্লেখ কৰিছোঁ জি টুৱেণ্টি সন্মিলনৰ নৈশ ভোজৰ নিমন্ত্ৰণী পত্ৰত ইতিমধ্যে শিৰোনামত উল্লেখ কৰা হৈছে প্ৰেচিডেণ্ট অৱ ভাৰত বুলি, প্ৰেচিডেণ্ট অৱ ইণ্ডিয়াৰ ঠাইত প্ৰেচিডেণ্ট অৱ ভাৰত বুলি কোৱা হৈছে। আৰু তাৰ লগে লগে এতিয়া বিৰোধীয়েও উভতি ধৰিছে সমগ্ৰ বিষয়টো, এয়া ৰিপাব্লিক ষ্টেটছৰ ওপৰত আঘাত বুলি ইতিমধ্যে জয়ৰাম ৰমেশে টুইট কৰিছিল। গতিকে এনেকুৱা ধৰণৰ বিতৰ্ক চলি থকাৰ মাজতে এতিয়া দেশৰ নাম সলনি পেলোৱাৰ বাবে প্ৰস্তুতি আগবঢ়োৱা বুলি সমগ্ৰ দেশজুৰি এতিয়া ব্যাপক চৰ্চা চলি আছে। আগন্তুক 18-22 ছেপ্টেম্বৰলৈ হ'বলগীয়া এই সংসদৰ বিশেষ অধিৱেশনতেই দেশৰ নাম সলনি কৰাৰ প্ৰস্তাৱ লোৱা হ'ব পাৰে বুলিও চলি আছে চৰ্চা। অৱশ্যে সেয়া সময়তহে লক্ষণীয় হ'ব, কিন্তু এই প্ৰক্ৰিয়া যে অত্যন্ত এটা জটিল প্ৰক্ৰিয়া সেয়া ইতিমধ্যে আমি আপোনাক জনাই আছোঁ। বিভিন্ন ছিষ্টেমেই সলনি কৰি পেলাব লাগিব যদি ইণ্ডিয়া নামৰ ঠাইত ভাৰত লিখা হয়, কাৰণ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ পৰা আৰম্ভ কৰি দেশৰ বহু গণ্য মান্য অনুষ্ঠান প্ৰতিষ্ঠানতে ইণ্ডিয়া নামটো ব্যৱহাৰ কৰা হৈছে। আনুষ্ঠানিকভাৱে চৰকাৰী নথি পত্ৰত সকলোতে ইণ্ডিয়া নামটোৰ সবল ব্যৱহাৰ হৈ আহিছে। গতিকে তেনেস্থলত ইণ্ডিয়া নাম যদি কৰ্তন কৰা হয়, ইণ্ডিয়া নাম যদি বিলুপ্ত সাধন কৰিবলগীয়া হয়, তেতিয়াহ'লে যথেষ্ট এটা জটিল পৰিক্ৰমা পাৰ কৰিব লাগিব চৰকাৰে। আৰু তাৰ মাজতে এতিয়া চৰ্চালৈ আহিছে যে যদি ভাৰতে ইণ্ডিয়া নামটো কৰ্তন কৰে, তেতিয়াহ'লে এই ইণ্ডিয়া নামৰ অধিকাৰী বা ইণ্ডিয়া নামৰ কৃতিত্ব বা ইণ্ডিয়াৰ কৰ্তৃত্ব পাকিস্তানৰ হাতলৈ যাব নেকি, বা ইণ্ডিয়া নামটো বা পাকিস্তানে দাবী কৰিব নেকি, এনেকুৱা ধৰণৰ এতিয়া চিন্তা চৰ্চা চলিছে। ছাউথ এছিয়া ইণ্ডেক্স নামৰ যিটো এক্স হেণ্ডেল, তাত টুইটত এই বহুখিনি কথাই এই মুহূৰ্তত প্ৰকাশ কৰা হৈছে যে পাকিস্তানে এতিয়া ইণ্ডিয়া নামটো দাবী কৰিব পাৰে। এই সন্দৰ্ভত ইতিমধ্যে স্থানীয় সংবাদ মাধ্যমতো বহু বাতৰি সম্প্ৰচাৰ হৈছে। গতিকে লক্ষণীয় হ'ব ভাৰত আৰু ইণ্ডিয়াৰ মাজৰ এই যুঁজখন কোন দিশে গতি কৰে, তাৰ বাবে এতিয়া সমগ্ৰ দেশবাসীৰে দৃষ্টি নিবদ্ধ।